বন্ধুসকলক ইয়ালৈ নিমন্ত্ৰণ কৰিছোঁ, কিয়নো আমি ইতিমধ্যে আমাৰ লাংকাচি গাঁও পঞ্চায়তত প্ৰথম যোৱা বছৰ দি আৰম্ভ কৰিছিলোঁ মিশ্ৰিত খেতি হিচাপে চকলেট উৎপাদনৰ কাৰণে যি খেতি আৰম্ভ কৰিছিলোঁ সেই খেতিয়ে আজি পূৰ্ণতা পাইছে, এঘৰত ফল লাগিবলৈও আৰম্ভ কৰিছে। এতিয়া আমাৰ উদ্দেশ্য হ'ল গোটেই অসমৰ ভিতৰতে আমি প্ৰথম কি ধৰণেৰে আমাৰ কেনেকৈ আমি এই খেতিটো সম্প্ৰসাৰণ কৰিব পাৰোঁ সেই উদ্দেশ্যে আজি আমি ইয়াত গোটেইখিনি সমবেত হৈছোঁ। আৰু আপোনালোক গোটেই উদ্যমী খেতিয়কসকলৰ আমি কি কি পৰ্যায়েৰে আহি আজি এইখিনি পাইছোঁহি, আমি এইটো আমি এম জি এনৰেগাত ভৰাবৰ কাৰণে বৰ কষ্ট কৰিব লগা হ'ল। তাৰপিছত শ্ৰী নৱকুমাৰ বৰাদা তেখেত ইতিমধ্যে অৱসৰ, আমাৰ সুশীল শইকীয়া ডাঙৰীয়া, হেমন্ত পাচনি ডাঙৰীয়া, অৰুণ মৰাণ ডাঙৰীয়া, উদ্যমী খেতিয়ক দুলু বৰা ডাঙৰীয়া, সকলোৱে আমাক এই ক্ষেত্ৰত যথেষ্ট সহায় কৰি ইমানখিনি পৰ্যায়লৈকে আমি লাংকাচি গাঁৱত এটা সফল হৈছোঁ বুলিয়েই ক'ব লাগিব। যিহেতু গছ পুৰঠকৈ ফুলি ফুল ধৰিছে আৰু অসমত এয়া আমি গোটেই ব্লকবিলাকৰ ভিতৰত প্ৰথম আৰম্ভ কৰিছোঁ। এতিয়া আমাৰসকলক আমি কেনেকৈ কম মাটিত বেছি উপাৰ্জনৰ পথ দেখাব পাৰোঁ, আৰু যিহেতু এই খেতি 1987 চনত কেৰালাত প্ৰথম কেডবেৰিজ কোম্পানী আৰম্ভ কৰিছে, কেৰালাৰ জলবায়ু আমাৰ জলবায়ু বহুত মিলে আৰু আমাৰ যি ধৰণৰ জলবায়ু এই খেতিৰ বাবে উপযুক্ত সেই জলবায়ু আমাৰ অসমত আছে। গছৰ ভিতৰৰ যিটো গুটি এবাৰ সেয়াও নাজানিছিলে, এতিয়া ভিতৰৰ গুটিখিনি খেতিয়কে চানড্ৰাই কৰাৰ পিছত আৰু এইটো ৰোষ্ট কৰা এয়া গুটি কেডবেৰিজৰ খুব ধুনীয়া চকলেটৰ সোৱাদ মই খাই দেখাইছোঁ। তাৰপিছত খুব ধুনীয়া চকলেটৰ সোৱাদ এতিয়া দিয়া যিহেতু স্বাস্থ্যকৰ, মই আপোনালোকে ইয়াতকৈ ভাল বস্তু এটা খোৱাম লগত। তাৰপিছত এইটো হ'ল গুটি উপহাৰ স্বৰূপে লৈ আহিছোঁ, এয়া এই মৌ অৰ্গেনিক ফাৰ্মৰ পৰা যি চকলেট চকলেটৰ এই গুটি দিছিলে এই গুটিৰ লেয়াৰটো সেইটো বাহিৰত দি ঘৰত বনোৱা চকলেট আপুনি যিহেতু চকলেটটো খাই চাওকচোন, তাৰমানে আমি যে খাব পৰা অৱস্থা কৰিলোঁ অসমত চকলেট খাই মোক ক'ব লাগিব। আৰু লেয়াৰ এটা আছে আমি পাচলি ইণ্ডাষ্ট্ৰি আমি নিজেই বনাই লওঁ বিকাশ হয় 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 আপুনি খেতি কৰিছে আমি এই বস্তুটো সফল হ'ব বুলি ভাবিছোঁ, সেইকাৰণে আমি তাৰপিছতে আমাৰ জিলাৰ উপায়ুক্ত মহোদয়ৰ লগত আমি কথাটো আলোচনা কৰিলোঁ আৰু এই পৰ্যায়ত তেখেতে গোটেই কথাখিনি আমাৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়নৰ আয়ুক্ত মহোদয় বিক্ৰম কৰি ডাঙৰীয়াৰ লগত আলোচনা কৰিলে কৰি আমাৰ মাননীয় মন্ত্ৰী মহোদয় শ্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াৰ অশেষ সহায় সহযোগ আৰু শুভকামনা আছে। তেখেতে যি ধৰণেই পাৰে আপোনালোকে কামটো আগবঢ়াই নিয়ক, মোৰ মানুহখিনি খেতিয়কসকল উপকৃত হ'ব লাগে। প্ৰতি সভাপতি সভানেত্ৰী সচিব ইটাখুলি উন্নয়ন খণ্ডৰ সমূহ গাঁও পঞ্চায়ত বিষয় কক' বা চকলেট খেতিৰ প্ৰসাৰতা সন্দৰ্ভত মহাশয় মহাশয়া নমস্কাৰ গ্ৰহণ কৰিব। আপোনালোক ইতিমধ্যে জ্ঞাত যে ইটাখুলি উন্নয়ন খণ্ডৰ সৌজন্যত কক' বা চকলেট গছৰ খেতি লাংকাচি গাঁও পঞ্চায়তৰ 44 গৰাকী খেতিয়কৰ কৃষিভূমিত সফলতাৰে কৰা হৈছে আৰু ইতিমধ্যে এজন খেতিয়কৰ বাৰীত ফল উৎপাদনো আৰম্ভ হৈছে। অসমৰ জলবায়ুত এই খেতিৰ উন্নত ভৱিষ্যত দেখি আয়ুক্ত মহোদয়, পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ, অসম চৰকাৰ, মাননীয় উপায়ুক্ত মহোদয় তিনিচুকীয়া জিলা, অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী মাননীয় শ্ৰীযুত সঞ্জয় কিষাণ ডাঙৰীয়াৰ লগত হোৱা আলোচনা আৰু সহযোগিতা মৰ্মে ইতিমধ্যে এই খেতি এম জি এনৰেগাৰ জৰিয়তে প্ৰসাৰ কৰিবলৈ প্ৰয়োজনীয় কাৰিকৰী ব্যৱস্থা গ্ৰহণ কৰা হৈছে। লগতে ইটাখুলি ব্লকটো চকলেট ব্লক হিচাপে চিহ্নিত কৰি বাকী 8টা গাঁও পঞ্চায়ত সামৰি 1000 বিঘালৈ সম্প্ৰসাৰণ কৰাৰ যাৱতীয় নিৰ্দেশ দিছে।
সেয়েহে এই পত্ৰৰ যোগেদি হিতাধিকাৰী নিৰ্বাচন, খেতিৰ উপযোগী মাটি নিৰ্বাচন, খেতিৰ অৰ্থনৈতিক দিশ সামৰি সম্প্ৰসাৰণৰ উদ্দেশ্যে এটা যাৱতীয় নিৰ্দেশনা দিয়া হৈছে। প্ৰথম আহিল কক খেতিৰ উপযোগী মাটি আৰু অৰ্থনৈতিক দিশটো। এক নম্বৰ, উচ্চ আৰ্দ্ৰতাসম্পন্ন মাটিৰ প্ৰয়োজন। অসমৰ মাটি উপযোগী যিহেতু গছজোপা ছাঁ ভাল পোৱা গছ, সেয়েহে তামোল খেতি, নাৰিকল খেতি, চাহ খেতিৰ মাজে মাজে কৰিব পাৰি, বেলেগকৈ মাটিৰ প্ৰয়োজন নাই। গছত জালুক কৰি থকা হৈছে, তেনেকুৱা বাৰীত কক গছ ৰুলে কম মাটিত চাৰিবিধ খেতি কৰি খেতিয়ক লাভৱান হ'ব। দুই নম্বৰ, মিশ্ৰ খেতিৰূপে চাহ বাগানত প্ৰতি বিঘাত 10-12 ফুটৰ আঁতৰে আঁতৰে তামোল গছৰ 4 জোপাৰ মাজত এজোপাকৈ বিঘাই প্ৰতি 140 জোপা ৰুব পাৰি। এজোপা গছৰ পৰা বছৰি গড়ে 300 টকাৰ পৰা 500 টকালৈকে উপাৰ্জন কৰিব পাৰি। এই গুটিৰ পৰা কৰা পাউডাৰৰ প্ৰতি কেজিৰ বজাৰ মূল্য 1000-1200 টকা। বজাৰ নোপোৱালৈকে পুৰঠ গুটি নষ্ট হোৱা বা ক'ল্ড ষ্টৰেজৰ প্ৰয়োজন নাই, যিহেতু খেতিয়কে ৰ'দত শুকুৱাই থৈ যেতিয়াই ইচ্ছা বিক্ৰী কৰিব পাৰে আৰু 3 বছৰীয়া পুলিৰ পৰা উৎপাদন আৰম্ভ হয়। হিতাধিকাৰী নিৰ্বাচন। ওপৰত উল্লেখ কৰা মতে উপযুক্ত মাটি থকা হিতাধিকাৰীসমূহ পঞ্চায়তে নিৰ্বাচন কৰি অহা 25 এপ্ৰিলৰ ভিতৰত আমাক নামসমূহ দিব লাগিব। হিতাধিকাৰীৰ অন্ততঃ 2 বিঘা মাটি থাকিব লাগিব। যিহেতু এইটো এটা IBS স্কিম, ইণ্ডিভিজুৱেল বেনিফিচিয়াৰী স্কিম, তাত আমি 2 বিঘাতকৈ বেছি মাটি দিব নোৱাৰোঁ আৰু 1 লাখতকৈ অধিক টকা আমি MGNREGAত খৰচ কৰিব নোৱাৰোঁ। হিতাধিকাৰী SHGৰ সদস্য আৰু মহিলা হ'ব লাগিব। মহিলাগৰাকীৰ নামতহে দিয়া হ'ব, কিয়নো এইটো সাঙুৰি লোৱা হৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম বুলি এটা আঁচনি আছিলে, য'ত মহিলাসকলক, যিসকল SHGৰ মেম্বাৰ হয়, তেখেতসকলক এটা গাইগুটীয়া মানে ইণ্ডিভিজুৱেল বেনিফিচিয়াৰী স্কিম দিয়া হৈছিলে। সেই আঁচনিটোত পেলাইহে আমি লাংকাচিত কামটো কৰিছিলোঁ, যিটো চানা নাম বুলি কোৱা হয়। 4 নম্বৰ, MGNREGAৰ অধীনত জব কাৰ্ড থকা হ'ব লাগিব আৰু খেতিয়কে MGNREGAৰ অধীনত মজুৰি আৰু 1 বছৰীয়া পুৰঠ পুলিৰ যোগান পাব। প্ৰতিজন হিতাধিকাৰীৰ এয়া নিজা আঁচনি হ'ব। 1 বছৰীয়া পুৰঠ পুলি যিহেতু আমি লাংকাচি গাঁৱত যোগান ধৰিছিলোঁ, খুব সুন্দৰ পুলি, আৰু সেই পুলি এতিয়া 2 বছৰ ভৰি দিওঁতে মানে ফল আৰম্ভ হৈছে। গুৰুত্বপূৰ্ণ সভাখন মই আমাৰ ইটাখুলি উন্নয়ন খণ্ডৰ 9টা গাঁও পঞ্চায়তৰ সভাপতিসকলক লৈ চকলেট খেতিৰ সম্প্ৰসাৰণৰ বাবে কি ধৰণে আমি এই খেতিৰ সম্প্ৰসাৰণ আমাৰ খেতিয়কসকলৰ মাজত কৰিব পাৰিম, সেই লৈ এই সভাখন আহ্বান কৰিছিলোঁ। ইয়াৰ পৰা যি মানে কেনেকুৱা লাভ উঠাব পাৰি খেতিয়কসকলে? হয়, আমি প্ৰথম যেতিয়া এই ব্লকত জইন কৰিছিলোঁ তেতিয়া দেখিছিলোঁ যে আমাৰ ইয়াৰ খেতিয়কসকলে ইতিমধ্যে নিজৰ চাহ বাগান কৰি আছে, চাহ বাগানত জালুক কৰি আছে, তামোল গছ কৰি আছে, 3টা খেতি অলৰেডি হৈ আছে। তাতে আমি ভাবিলোঁ যে আৰু কি লাভজনক খেতিৰে কম মাটিত খেতিয়কসকলে লাভ কৰিব পাৰে একেখিনি মাটিতে মিশ্ৰ খেতি হিচাপে। তেতিয়া আমি চিন্তা চৰ্চা কৰি এই চকলেট খেতিৰ উৎপাদন আমাৰ ইয়াত কৰিব পাৰি নেকি চিন্তা কৰিলোঁ। আৰু তেতিয়ালৈকে অসমত কোনোবা 2 এজনে ব্যক্তিগত উদ্যোগত কৰি আছিলে যদিও চৰকাৰীভাৱে কোনেও এই খেতি আৰম্ভ কৰা নাছিল। সেইবাবে আমি MGNREGAৰ জৰিয়তে এই খেতি কৰিবৰ বাবে লাংকাচি গাঁও পঞ্চায়তখনক, তাৰ এখন গাঁৱক আমি 44গৰাকী মহিলা হিতাধিকাৰী নিৰ্বাচন কৰিলোঁ, যাৰ ইতিমধ্যেই বাগান আছে আৰু বাগানত ইতিমধ্যে 2টা খেতি 3টা খেতি কৰি আছে। সেইধৰণে তেওঁলোকক বাছনি কৰি তেওঁলোকক আমি MGNREGAৰ জৰিয়তে কক পুলিৰ যোগান ধৰিলোঁ আৰু তেওঁলোকক আমি হাজিৰাৰ ব্যৱস্থাও কৰিলোঁ। আৰু সেই আজি 1 বছৰ হৈ গ'ল ৰোৱা, 1 বছৰীয়া পুৰঠ পুলি তেওঁলোকক যোগান ধৰা হৈছিলে আৰু ইতিমধ্যে তাৰে 1ঘৰ মানুহৰ ঘৰত বাৰীত ফল উৎপাদনো আৰম্ভ হৈছে। আৰু এই খেতি কি ধৰণে লাভজনক মই সেইটো ক'ব বিচাৰিছোঁ, যিহেতু মিশ্ৰিত খেতি হিচাপে কৰিব পাৰি, প্ৰত্যেকখন বাগানত বাগানৰ মাজে মাজে 10-12 ফুটৰ অন্তৰে অন্তৰে যদি এজোপা গছ ৰুৱে, 1 বিঘা মাটিত 140 জোপা গছ ৰুব পাৰে আৰু প্ৰতিজোপা গছৰ পৰা প্ৰায় 300-500 টকা উপাৰ্জন হয়। আৰু এই কেজিৰ এই পাউডাৰৰ দাম এতিয়া বজাৰত 1200 টকা,
আৰু খেতিয়কসকলৰ এটা বস্তুৰ ইয়াত ভয় নাই, যিহেতু ফলটোৰ যেতিয়া উৎপাদন হ'ব, ফলটোৰ উৎপাদন হৈ কোল্ড ষ্টোৰেজৰ কোনো প্ৰয়োজন নাই, যিহেতু এইটো নষ্ট নহয়, কিয়নো তাৰ ভিতৰৰ গুটিখিনি খেতিয়কে অকল ৰ'দত শুকোৱাৰ পৰ্যায়লৈকে কৰি সংৰক্ষণ কৰি ৰাখিব পাৰে। মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ, এইটো খেতিয়কে ভিতৰৰ গুটি, যিটো চকলেট গুটি, ৰ'দত শুকুৱাই এই পৰ্যায়ত ৰাখিছে, আৰু এই চকলেট গুটিৰ পৰা আমি নিজে ঘৰুৱাভাৱে এই ধৰণে চকলেটৰ ঘৰত বনোৱা, সম্পূৰ্ণ অৰ্গেনিক পদ্ধতিত ঘৰত বনোৱা চকলেট আমি তৈয়াৰ কৰিছোঁ নিজে, আৰু আমাৰ খেতিয়কসকলে উৎপাদন কৰা এই কোকো খেতিৰ গুটিৰ জৰিয়তে বাহিৰত যিটো চকলেটৰ কটিং আছে। সেইবাবে ভাবিছোঁ আমাৰ বাকী 8টা পঞ্চায়তত, যদি বাকীকেইটা পঞ্চায়ততো আমি গোটেই খেতিয়কসকলক সামৰি 1000 বিঘা আমি টাৰ্গেট লৈছোঁ, এই 1000 বিঘা মাটিত আমি অতি সোনকালে সকলো খেতিয়ককে আমি সামৰি লৈ পেলাই এই খেতিটো আৰু প্ৰসাৰ কৰিব পাৰিম। Study BSc Nursing and GNM at St. Martha Institute of Nursing, Guwahati.